ছাত্ৰছাত্ৰীসকল তোমালোকৰ আমি কৰি আছিলো জেনেৰেল মেথৰ ক্লাছ 10 ৰ এক্সাৰসাইজ 9 আমি অলৰেডি কোৱেশ্চন নম্বৰ 9 লৈকে আমি অলৰেডি কৰা হৈ গল আজি আমি কৰিম কি কোৱেশ্চন নম্বৰ 10 ৰ পৰা আৰম্ভ কৰিম 10 ৰ প্ৰশ্নটো যেহেতু বহুত দীঘল আছে তোমালোকে কিতাপখনতে তোমালোকে চাই লবা কি কৈছে কিতাপখনলে চাই লবা কৈছে যে এটা 80 মিটাৰ বহল এটা 80 মিটাৰ বহল ৰাস্তাৰ দুইফালে সমান উচ্চতাৰ দুটা খুঁটি ইটো সন্মুখবৰ্তী হৈ থিয় আছে মুখামুখি কৈ আছে যে আমাৰ ধৰিলো এটা ডিই এটা কি বিসি মুখামুখি কৈ আমাৰ খুঁটা দুটা এই দুটা আছে আমাৰ কি খুঁটা আৰু ৰাস্তাটো খুঁটা দুটাৰ মাজৰ এটা বিন্দু খুঁটা দুটাৰ শিখৰ উঠন কোণ কিমান ডিগ্ৰী কৈছে এটা 60 ডিগ্ৰী আছে এটা কিমান ডিগ্ৰী আমাৰ 30 ডিগ্ৰী আৰু খুঁটা দুটাৰ উচ্চতাটো আমাৰ ইয়াৰ পৰা ইয়াৰে আমাৰ দূৰত্ব দিয়া আছে 80 তোমালোক অলৰেডি দিয়া আছে আৰু আমাৰ খুঁটা দুটাৰ উচ্চতা আমি উলিয়াব লাগে ডি আৰু বিসি খুঁটা দুটাৰ যেটো উচ্চতা আমি এটো উলিয়াব লাগে আৰু খুঁটা দুটাৰ পৰা বিন্দু দুটাৰ মাজৰ দূৰত্ব এই ৰখ আমি x ধৰি ললো এটো 80 - x এতিয়া আমি অংকটো কৰিম চাবা তোমালোক আমি ধৰি লম ধৰা হল কি খুঁটি দুটাৰ উচ্চতা ক্ৰমে DE আৰু কি আমাৰ BC আৰু কি আছে খুঁটা দুটা যেটো সমান গতিকে আমাৰ কি D আমাৰ BC আৰু ৰাস্তাটোৰ আমি প্ৰস্থ আমি ধৰি লম এটো ৰাস্তাটোৰ প্ৰস্থ কিমান আমি এটো ধৰিম কি BD তোমালোক কিমান দিয়া আছে কিতাপত দিয়া আছে কোৱেশ্চনটো দিয়া আছে 80 মিটাৰ তাহলে আমি ধৰি লম যে কি ধৰা হল DA আমি ধৰি লম x মিটাৰ তাহলে AB কিমান হ'ব তোমালোকৰ AB 80 - x মিটাৰ যেটো এটো 80 আছিল 80 এটো x ধৰি এটো 80 - x x কেনসেল যাব গতিকে কিমান থাকিব আমাৰ 80 থাকিব গতিকে আমি AB ধৰি লম কিমান পালো আমি 80 - x এতিয়া আমি এই সমকোণী কি বস্তু পৰা উলিয়াম এতিয়া আমি EDA সমকোণী কি বস্তুৰ পৰা কি পাম আমি যে এডাল আৰু আমাৰ এডাল লাগিব লম্ব এডাল হৈছে লম্ব এডাল হৈছে কি ভূমি গতিকে আমি লম্ব বাই ভূমি আমি জানো 10 কিমান আমাৰ 10 30 ডিগ্ৰী ইকুৱেল টু লম্ব DE আৰু ভূমিডাল আছে আমাৰ কিমান DA 10 30 আমি জানো 1/√3 DE DA ইকুৱেল টু আমি কিমান ধৰিছিলো x ধৰিছিলো যেটো x টো আমি বহাই দিম গতিকে x বহাইলে আমাৰ কিমান পালো আমি DE ইকুৱেল টু আমাৰ কিমান হ'ব x/√3 D ইকুৱেল টু x/√3 আমি ইকুৱেশ্যন নম্বৰ 1 ধৰিলো নেক্সট আমাৰ এইফালৰ পাৰ্টটো কাৰণে কৰিম এইফালৰ ABC কি বস্তু কাৰণে কৰিম আকৌ এইটো কি বস্তু নামটো কি আমাৰ ABC সমকোণী কি বস্তু
এটা লৈছে লম্ব এটা লৈছে আমাৰ ভূমি গতিকে আমাৰ tan তাৰ আহিব কিমান tan 60 আহিলে কি আহিব তাত tan 60 আহিব কি BC লম্ব এটা লৈছে ভূমি BC by AB implies tan 60 আমি ভ্যালু জানো √3 আৰু BC ভ্যালু তোমালোকৰ কিমান আছে BC ভ্যালু যেহেতু তোমালোকৰ উলিয়াব লাগে গতিকে BC থাকিব AB ভ্যালু তোমালোকৰ কিমান আছিল 80 - x 80 - x implies BC ভ্যালু কিমান হ'ব এতিয়া √3 - x এতিয়া যেহেতু আমাৰ কৈছে যে আমাৰ ইয়াত ওলালে DE ওলালে ইয়াত ওলালে আমাৰ কি ইকুৱেশ্যন নম্বৰ 2 ইয়াত ওলালে আমাৰ DE ইয়াত ওলালে কি BC যেহেতু আমাৰ খুঁটা দুটা উচ্চতা সমান গতিকে DE = BC গতিকে D ভ্যালুটো আৰু DE সমান BC বুলি কৈ দুটা ভ্যালু বহাই দিলে আমাৰ x মানটো ওলাই যাব x মানটো ওলাই গলে আমাৰ কি হ'ব তেনে মই x মানটো ওলাই যোৱাৰ লগে লগে আমাৰ DA মানটো এটো DA ওলাই যাব AB ওলাই যাব তাৰপা আমি আকৌ ইয়াত x ৰ ভ্যালুটো ইয়াত বহাই দিলে আমাৰ DE ওলাই যাব আৰু D মানটো যেটো ওলাব কাৰণ খুঁটা দুটা উচ্চতা D = আকৌ কি BC গতিকে খুঁটা দুটা উচ্চতা সমান হ'লে এটা উলিয়ালে আমি এটো অলৰেডি আমাৰ ওলাই যাব পিছৰ পাৰ্টটো আমি কৰিম চাবা গতিকে আমি 1 আৰু 2 পৰা কি পাম 1 আৰু 2 1 আৰু 2 পৰা আমাৰ যেটো আছিল আমাৰ আমি আগত কি আছিল D = BC গতিকে আমি D মানটো বহাই দিম D মানটো আছিল আমাৰ x/√3 BC আছে আমাৰ √3 80 - x 80 - x হৈ যোৱাৰ লগে লগে আমাৰ কিমান হ'ব x = √3 3 80 - x গতিকে আমি ব্ৰেকেটটো ভাঙি দিম কিমান হ'ব 240 - 3x এইটো এফালে আহিলে কিমান হ'ব তোমালোকৰ x = x + 3x 240 হৈ যোৱাৰ লগে আমাৰ কিমান হ'ব 4x আহি যোৱাৰ লগে 240 x = আমাৰ কিমান পাম 240/4 this = 60 পালো x ৰ মানটো আমি পালো কি 60 x ৰ মানটো আমি পাই যোৱাৰ লগে আমি কি কৰিম x ৰ মানটো নি পিনে আমি আকৌ ইকুৱেশ্যন 1 ত বহাই দিম গতিকে 1 ত বহাইলে আমাৰ d মানটো পাই যাম d মানটো পাই গলে আমাৰ কিমান হ'ব ইয়াতে কৰিম গতিকে তোমালোকৰ কি হ'ল DE গতিকে 1 ৰ পৰা 1 ৰ পৰা পাম আমি কি পাম 1 ৰ পৰা DE = x ৰ ভ্যালু 60 গতিকে 60/√3 এটাই পৰিমেয়কৰণ কৰিলে আমাৰ কিমান হ'ব 60√3/3 ডাইৰেক্ট এটো কিমান যাব 20 গতিকে আমি পালো 20√, এটো পাম আমি এফালে 20√3 d মানটো পাই গলো যেহেতু কোটা দুটা উচ্চতাটো সমান তেতিয়া আমি কোটা দুটাৰ উচ্চতা আমি কি লিখিব পাৰিম আমি কোটি দুটাৰ উচ্চতা 20√3 এটা আমি পালো মিটাৰ ইয়াৰ পিছত আমাৰ উলিয়াবলৈ কৈছিলে DA উলিয়াম therefore DA = তোমালোকৰ কিমান আছিল x আছিল DA = আছিল x ৰ ভ্যালু আমি পালো 60 ওৰে কিমান 60 মিটাৰ আৰু ইফালে পালো আমি কি AB আছিল 80 - x this =
20 মিটাৰ গতিকে আমি কি লিখিব পাৰিম ইয়াত যে বিন্দুটোৰ পৰা কোটি দুটাৰ দূৰত্ব ক্ৰমে বিন্দু টুৰ পৰা কোটি দুটাৰ দূৰত্ব ক্ৰমে কিমান পালো আমি 60 মিটাৰ আৰু 20 মিটাৰ ইয়াতে আমাৰ কুৱেশ্যন নম্বৰ 10 টো কমপ্লিট হৈ গ'ল ইয়াৰ পিছত তোমালোকৰ মই কুৱেশ্যন নম্বৰ 11 নম্বৰটো কৰিম এতিয়া কুৱেশ্যন নম্বৰ 11 নম্বৰটো কি কৈছে তোমালোকৰ কিতাপত দিয়া আছে কুৱেশ্যনটো বহুত দীঘল আৰু ডায়াগ্ৰামটো তোমালোকৰ ছবিত দিয়া আছে কিতাপখনতে দিয়া আছে তোমালোকৰ কৈছে যে এটা খালৰ এটা পাৰত এটা টেলিভিছনৰ স্তম্ভ টাৱাৰ আছে তোমালোকৰ এইটো টাৱাৰটো আছে স্তম্ভৰ পোনে পোনে বিপৰীত দিশে আনটো পাৰত থকা এটা বিন্দুৰ পৰা স্তম্ভৰ শিখৰ উঠন কোণ কিমান ডিগ্ৰী আমাৰ 60 ডিগ্ৰী দিয়া আছে আৰু স্তম্ভৰ পাদবিন্দুৰ লগত বিন্দু সংযোগী ৰেখাত থকা এই বিন্দুৰে 20 মিটাৰ আঁতৰত থকা আন এটা বিন্দুৰ স্তম্ভৰ শিখৰ উঠন কোণ কিমান ডিগ্ৰী আমাৰ 30 ডিগ্ৰী এইটো দিয়া আছে তোমালোকৰ 30 ডিগ্ৰী এইটো দিয়া আছে কিমান তোমালোকৰ 60 ডিগ্ৰী এটা স্তম্ভটো উচ্চতা উলিয়াব লাগে আমাৰ উলিয়াব লাগে কি AB টো উলিয়াব লাগিব আৰু আমাৰ খালটোৰ প্ৰস্থ উলিয়াব লাগে এইডোখৰ তোমাৰ 20 দিয়া আছে এইটো কিমান দিয়া আছে তোমালোকৰ x গতিকে আমাৰ উলিয়াব লাগে কি এইটো উলিয়াব লাগে AB উলিয়াব লাগে আৰু BC উলিয়াব লাগে চাবা এটা তোমালোকৰ মই অংকটো কৰিম প্ৰথমতে আমি লিখিম ধৰা হ'ল AB আমাৰ AB আছে AB স্তম্ভটোৰ উচ্চতা তাৰপৰা দিয়া আছে তোমালোকৰ CB হৈছে কি তোমালোকৰ খালটোৰ প্ৰস্থ এই দুটা তোমালোকৰ উলিয়াব লাগে আৰু DC টো কি হৈছে আমাৰ বিন্দু দুটাৰ মাজৰ দূৰত্ব বিন্দু দুটাৰ মাজৰ দূৰত্ব তোমালোকৰ দিয়া আছে কিমান 20 মিটাৰ এটা আমি CB জুকেটো x ধৰি লৈছো আৰু কি মই এফালে লিখিম আমি CB জুকেটো x মিটাৰ আমাৰ CB জুকেটো x মিটাৰ তেতিয়াহ'লে আমাৰ BD কিমান হ'ব বা BD কিমান হ'ব BD আমাৰ কিমান হ'ব এইটো 20 আছে এইটো x আছে গতিকে আমাৰ কিমান হ'ব x প্লাছ 20 মিটাৰ এইটো মই x প্লাছ 20 মিটাৰ গতিকে আমি প্ৰথমতে এই ত্ৰিভুজটো ল'ম যে CPA সমকোণী ত্ৰিভুজটোৰ পৰা CPA সমকোণী ত্ৰিভুজটোৰ পৰা পাওঁ CB সমকোণী আমি উলিয়াব লাগিব কিমান 10 উলিয়াব লাগিব 10 60 ডিগ্ৰী যেহেতু আমাৰ এইডাল আৰু এইটো লম্ব আৰু ভূমি লাগে লম্ব বা ভূমি হ'লে আমাৰ 10 60 মানে কিমান আছিলে তোমালোকৰ লম্ব এটা আছে লম্ব এইটো ভূমি গতিকে তোমালোকৰ এইটো কি লিখিম AB by BC বা আমি ইয়াত লিখিছোঁ CB লিখিব পাৰোঁ গতিকে 10 60 আমি জানো √3 দিছ AB CB জুকেল কিমান তোমালোকৰ x গতিকে ইম্পলাইজো ক্ৰছ মাল্টিপ্লাই কৰিলে AB জুকেল টু √3x ইকুৱেশ্যন নম্বৰ 1 নেক্সট কৰিম আমি নেক্সট 30 কাৰণে আমি কৰিম 30 ডিগ্ৰী কৰিলে আমাৰ কিমান হ'ব এটা আমি ত্ৰিভুজটো লিখিম কি DBA সমকোণী ত্ৰিভুজটোৰ
পাম TBA সমকোণী ত্ৰিভুজটোৰ পৰা আমি কি পাম DBA বুলি ক'লে কিমান হ'ব তোমালোকৰ 1030 is equal to AB by BD 1030 আসলে 1 by √3 AB is equal কিমান AB is equal আমি ভ্যালু দিয়া পুটিং কৰি দিব পাৰো AB is equal কিমান আছে তোমালোকৰ √3x BD is equal কিমান পাছিলে আমাৰ BD is equal কৰি এইটো আমি উলিয়াই থৈছো x plus 20 আমি কিমান পালো এইটো from 1 or 1 or বা 1 or পৰা আমি 1 or পৰা ইকুৱেশ্যন দিছিলো 1 or পৰা ভ্যালুটো পুটিং কৰিম এটা বৰ্জপূৰণ কৰিম বৰ্জপূৰণ কৰিলে আমাৰ কিমান হ'ব x plus 20 √3 আমাৰ কিমান হ'ব 3 √3 3 পালো 3x আৰু এইটো কৰিলে x plus 20 x plus 20 হৈ যোৱাৰ লগে আমাৰ কি হ'ব আমাৰ x টো এফালে লৈ আনি কিমান পালো আমি 20 গতিকে আমি নেক্সট কৰিম গতিকে নেক্সট আমাৰ কিমান হ'ব এইটো this thrice x minus twice x is equal to 20 গতিকে x is equal আমি কিমান পাম x is equal 20 by 2 this is equal to 10 x ৰ মানটো আমি পাই গলো x ৰ মানটো ওলাই যোৱাৰ লগে আমাৰ কি হ'ব এক নম্বৰ সমীকৰণ পঢ়াই দিম আমি 1 ৰ পৰা পাম যে AB is equal to √3 x ৰ মানটো আছিল আমাৰ 10 তাৰ মানে 10 √3 এটো পালো আমি কিমান 10 √3 আৰু স্তম্ভটো উচ্চতা কিমান হ'ব আমাৰ এটা স্তম্ভটো উচ্চতা উলিয়াবলৈ গৈছিল স্তম্ভটো উচ্চতা আছিল আমাৰ AB আছিল কিমান স্তম্ভটোৰ উচ্চতা আৰু খালটোৰ প্ৰস্থটো আমাৰ উলিয়াবলৈ আছে খালটোৰ প্ৰস্থ আছিল আমাৰ কিমান x ৰ মানটো আমাৰ ডায়াগ্ৰামটোত আছিল গতিকে x ৰ মানটো আছিল আমাৰ গতিকে আমি লিখিম ইয়াত আনসাৰটো এটাকে স্তম্ভটোৰ উচ্চতা 10√3 মিটাৰ আৰু খালটোৰ খালটোৰ প্ৰস্থ খালটোৰ প্ৰস্থ 10 মিটাৰ আমি কোৱেশ্চন নম্বৰ অলৰেডি 10 আৰু 11 কৰিলো আমি ইয়াৰ পিছৰ নেক্সট তোমালোকৰ মই 12 খণ্ডত 12 পৰা ষ্টাৰ্ট কৰিম